হাই গাইজ, আজি মোৰ ছোৱালীজনীয়ে এয়া আইচক্ৰীম বনাব তাই অৰিঅ' বিস্কুটেৰে। চাই থাককচোন তাই কেনেধৰণৰ আইচক্ৰীম বনায়। আইচক্ৰীম বনোৱা তাই আৰম্ভ কৰিব। চাওঁচোন আমি কেনেধৰণে বনায়। তাই লৈছে বৰ্তমান হুইপিং ক্ৰীম যাব। কনডেন্স মিল্ক ন? এইটো কি আইচক্ৰীম বনাবা? কনডেন্স মিল্ক দিছা, তাৰপিছত কি দিবা? অৰিঅ'। কনডেন্স মিল্ক নাথাকিলে মিল্ক পাউডাৰ দিব পাৰি। মিল্ক পাউডাৰ, তথাপি মিল্ক পাউডাৰ অলপ দি দিবা, বেছি টেষ্টি হ'ব। এতিয়া মিল্ক পাউডাৰ দিব অকণমানি। এয়া মিল্ক পাউডাৰ, বেছি টেষ্টি লাগে খাই। হৈ যাব? অ'কে। ভাঙি লৈছোঁ অলপ। মিক্স কৰিব লাগিব এইখিনি। দিয়া, এতিয়া বাতিটো ঢালি দিয়া। ৰাতিপুৱালৈ 24 ঘণ্টা ৰাখিলে ভাল হয় ন? ৰাতিপুৱালৈ থাকিলে ভাল হ'ব। ৰাতিটো থাকক, পূৰা ৰাতিটো আইচত। তাৰপিছত আইচক্ৰীম ৰেডি।
I don't want a piece of one. পিনাজ তুমিতো আইচক্ৰীম ৰেডি কৰিলা Oh, আইচক্ৰীমটোৰ নাম কি cookies and cream. কিমান দেৰি ৰাখিব লাগিব Itu 24 hours में राखिले হৈ যাব বাট তাতকৈ আইচত কম ন দেৰি ৰাখিলে হ'ব আইচত ৰাখিব লাগিব আইচত ৰাতিপুৱালৈ ৰেডি হৈ যাব চাগে হৈ যাব ৰাতিপুৱালৈ খাব পৰা হৈ যাব পিনাজে কি আইচক্ৰীম বনালা বুলি ক'লা কুকিজ এণ্ড ক্ৰীম কুকিজ এণ্ড ক্ৰীম এয়া আইচক্ৰীম পিনাজে ৰেডি কৰিলে আমি ৰাতিপুৱালৈ খুলি চাওঁ কেনেকুৱা হয় ৰেডি হৈ গ'ল আইচৰ পৰা পিনাজে ওলাই আনিলে পিনাজৰ আইচক্ৰীম ৰেডি হৈ গ'ল বিৰাট ধুনীয়া হৈছে খাই বহুত টেষ্টি হৈছে টেষ্ট কৰিম টেষ্টি আপোনালোকে বনাই চাব খাই চাব ধুনীয়া হৈছে ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে বহুত টেষ্টি হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নিশ্চয় কমেণ্ট কৰি জনাবচোন কেনেকুৱা হৈছে ঘৰতে বনাই ধুনীয়াকৈ আইচক্ৰীম খাব পাৰি এইটো ৰেচিপি পিনাজে আমাক দেখুৱালে আজি থেংক ইউ গাইজ বাই বাই